নমস্কাৰ, আশা কৰোঁ সকলো ভালে আছে। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টি। আজিৰ ভিডিঅ'টিৰ বিষয় হৈছে এখনি পৰ্ট্ৰেইট। আচলতে এইখন মই কেইবাবছৰ আগতে অসম্পূৰ্ণ কৰি ৰখা এখন ছবি, যিখন আজি মই আপোনালোকৰ আগত সম্পূৰ্ণ কৰি দেখুৱাম। আহকচোন চাওঁ এতিয়া মইনো কেনেকৈ কৰি গৈছোঁ ৰংবিলাক। এয়া প্ৰথমে মই হাতখন আৰু মুখখনৰ ৰংকেইটা দি ল'লোঁ, আৰু পূৰ্বতকৈ অধিক সুন্দৰ কৰিবৰ কাৰণে মই প্ৰত্যেকটো সৰু সৰু পষ্টটো ভালদৰে দি গৈছোঁ। এয়া দেখিছেনে, নাক হওক বা চকু হওক বা ওঠ হওক, মই প্ৰত্যেকটো বস্তু একেবাৰে সুন্দৰকৈ দি যাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে হয়তো নিশ্চয় শুনিছে যে যিটো বিষয়ত আমি অধিক সময় দিওঁ সেইটো সিমানেই সুন্দৰ হয়। আচলতে কথাটো মিছা নহয়। আপোনালোকে ভিডিঅ'টো লাষ্টত গম পাব পূৰ্বৰ ছবি কেনেকুৱা আছিল আৰু সম্পূৰ্ণ কৰা অৰ্থাৎ বৰ্তমান সম্পূৰ্ণ কৰাৰ পাছৰ দৃশ্যটি। এয়া মই কাপোৰ অনুক্ৰমে ডাঠ কৰি দিছোঁ যাতে দেখিবলৈ ছবিখন আৰু উজ্জ্বল লাগক। তাৰ পাছত মই চাদৰৰ পট্টিত অৰ্থাৎ ছাইডত, চাদৰখনৰ ছাইডত সৰু সৰুকৈ একেবাৰে ছিম্পল এটা ডিজাইন দি দিছোঁ যাতে দেখিবলৈ আৰু ধুনীয়া লাগক। আৰু মই, আপোনালোকে দেখিছেনে, খাৰুখিনিত মই কলা আউটলাইন দি দিছোঁ, হাতখনতো কলা আউটলাইন দি দিছোঁ যাতে দেখিবলৈ স্পষ্ট লাগক ছবিটো। প্ৰত্যেকটো আঙুলি যাতে সুন্দৰকৈ দেখা যাওক, প্ৰত্যেক পাত খাৰু যাতে সুন্দৰ লাগক, তাৰ বাবে মই অতিডাল সৰু ব্ৰাছ ব্যৱহাৰ কৰিছোঁ আৰু অতি ধৈৰ্য সহকাৰে লাহে লাহে প্ৰত্যেকটো বস্তু দি গৈছোঁ। তাৰপাছত মই শাৰীত ৰঙো দি দিছোঁ। পূৰ্বতে ৰং কেইবাটাও আছিল, কমলা, হালধীয়া, কিন্তু মই বৰ্তমান ৰঙা ৰংটো দি দিছোঁ। আৰু শাৰীৰ ৰংটোৰ লগত মিলাবৰ কাৰণে খাৰুকিযোৰ ৰঙো ৰঙা কৰি দিছোঁ। এয়া দেখিছেনে, প্ৰায় ছবিটো সম্পূৰ্ণ হৈছেগৈ। মই বেকগ্ৰাউণ্ডটো দি লৈছোঁ। এই সম্পূৰ্ণ হোৱাৰ পাছৰে এটি দৃশ্য। যদি ভিডিঅ'টি চাই ভাল লাগিলে বা কিছু উপকৃত হৈছোঁ বুলি ভাবিছে তেন্তে চেনেলটো লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।